আজি আমি এইটো মন্দিৰত আহিছোঁ গাড়ী পূজা কৰিবৰ কাৰণে আহিছোঁ। আমি 3টা গাড়ী লৈ আহিছোঁ, ডাম্পাৰ BS6। এইটো মন্দিৰ নুমলীগড় মন্দিৰ হয়। এইটো চাই আছে ভিতৰত চাই পাব। One by one I've been losing touch. Long legs bend at the knee. How your eyes betray what you think of me. They're telling me that I should leave. আমি আহিছোঁ মন্দিৰত গাড়ী পূজা কৰিবৰ কাৰণে। মোৰ ৰোলাৰটো আনিব নোৱাৰিলোঁ, নতুন ৰোলাৰ নেকি কি কৰোঁ। এইটো কাৰণে মই চাবি লৈ আহিছোঁ, চাবিটোৰে মোৰ পূজা হৈ যাব। এইপিনে আমাৰ ডাম্পাৰবিলাক আছে, চাইছে ডাম্পাৰবিলাক ইপিনে পূৰা লাইন লাগি আছে। এইটো আমাৰ 3টা ডাম্পাৰ লৈ আহিছোঁ আজি আমি। আমাৰ ওচৰবিলাক পূজা হৈ গৈছে। এইটো মন্দিৰটো চাই পাইছে। মন্দিৰটোৰ ভিতৰত যাওঁ। My God, side and soul and mind. মন্দিৰটোৰ ভিতৰত বহুত মজা লাগে। মন্দিৰটোত আহিব, মই ফাৰ্ষ্ট টাইম আজি আহিছোঁ নেকি। মন্দিৰটোত বহুত ভাল লাগি আছে। এইটো আমাৰ গণেশ ভগৱান আৰু মন্দিৰটোত কি মজা চন্দৰ ধুনীয়া লাগে এটা জেগাটো। আজি আমি ইয়াত গাড়ী পূজা কৰিব আহিছোঁ। এইটো আমাৰ ৰাধা কৃষ্ণ ভগৱান, চাইছে কি মজা লাগিছে। এইটো আমাৰ পূজাৰী আৰু এইটো আমাৰ উস্তাদবিলাক বহি আছে। 2টা উস্তাদ আৰু এটা উস্তাদ থিয় হৈ আছে। আমাৰ উস্তাদবিলাক থিয় হৈ আছে, এটা আৰু 2টা বহি আছে। এতিয়া আমাৰ উস্তাদে ক'লে আমাৰ পূজাৰীটোক যে মাচিছ লাগিব বুলি। এতিয়া মাচিছ আনি দিব গৈ আছে, মাচিছ আনি দিব। It gives me something real. মাচিছটো আনি দিছে এতিয়া আমাৰ পূজাৰীয়ে। এতিয়া উস্তাদে ধূপ জ্বলাই আছে ধূপ আমাৰ উস্তাদে। সেইটো গাড়ীবিলাক আমি বাহিৰত থৈছোঁ, চাই পোৱা নাই হ'ব। এয়া চাই পাইছে, গাড়ী আমাৰ বাহিৰত আছে। এইটো মন্দিৰটোৰ ভিতৰত চাইছে আমাৰ উস্তাদবিলাক এতিয়া গৈ আছে গাড়ীৰ ওচৰত। এটা উস্তাদ আগুৱাইছে আৰু এটা উস্তাদ এতিয়া পূৰা হেৰি কৰি আছে ভক্তি। ইও যাব এতিয়া তাৰ গাড়ীৰ ওচৰতে। আৰু এটা উস্তাদ আমাৰ ভিতৰতে আছে, আহি আছে, চাই পাব। এইটো আমাৰ গাড়ীবিলাক, এইটো আমাৰ উস্তাদ আহিয়ে পাই গ'ল। এতিয়া আমাৰ পূজাৰী আহি পাব আৰু এয়া চাই পাইছে আমাৰ পূজাৰীয়ে। এতিয়া আমাৰ পূজাৰীয়ে এতিয়া গাড়ীবিলাক পূজা কৰি দিব, চাই পাই আছে আপোনালোকে। চাই থাকক লাষ্টলৈকে ভিডিঅ'টো, স্কিপ নকৰাকে। It's something to believe. আমাৰ উস্তাদে ধূপ লৈ কিনি লগাব খুজি আছিলে। আমাৰ পূজাৰীয়ে ক'লে গাড়ীত 1 ৰাউণ্ড মাৰি কিনি লগাব কাৰণে। এতিয়া আমাৰ উস্তাদে 1 ৰাউণ্ড গৈ আছে। এতিয়া গৈছে আমাৰ উস্তাদে 1 ৰাউণ্ড মাৰিবৰ কাৰণে। আহি পাই গ'ল আমাৰ উস্তাদে 1 ৰাউণ্ড মাৰি কিনি। এতিয়া ধূপটো লগাব। পূজাৰীয়ে পূৰা পূজা কৰি আছে। এতিয়া আমাৰ গাড়ীবিলাকত বনাই আছে, চাই পাই আছে। আমাৰ পূজাৰী লাগি আছে বনোৱাত আৰু আমাৰ উস্তাদৰ হৈ গ'ল ধূপ লগোৱা।
বনোৱা হৈ গ'ল। তাৰপিছত এতিয়া ইয়াত কি এটা এইটো My God, my fairy tale hums low in mind. So give me something real and something to believe. গাড়ী পূজা হৈ গৈছে। এতিয়া আমাৰ ওচৰতে থিয় হৈছে। এই ওস্তাতে গাড়ীটো চলাব। এইখন গাড়ীটো পূৰা এতিয়া ফিটা বান্ধি আছে আমাৰ গাড়ীবিলাকত। চাইছে লাষ্টলৈকে চাব ভিডিঅ'টো স্কিপ নকৰাকৈ। পূৰা পূজা হৈ আছে আজি আমাৰ গাড়ীবিলাক। পূজাৰীয়ে এতিয়া হাৰা চিগনেল দিবৰ কাৰণে গাড়ী ষ্টাৰ্ট দিব গৈছে। গাড়ীটো ষ্টাৰ্ট দি কিনে এতিয়া মালা চালা লগাই আছে আমাৰ ওস্তাতে। ফুল মালা লগাই আছে। এতিয়া মালা লগোৱা হৈ গ'ল। এইটো ওস্তাদ থিয় হৈছে। এইটো ওস্তাতে এইটো চলাব। এইটো ওস্তাদৰ গাড়ীটো মালা লগাই আছে। এতিয়া ইয়াৰ মালা লগোৱা হৈ আছে। চাই থাকক লাষ্টলৈকে। আৰু এটা ওস্তাদে এতিয়া মালা লগাব। তাৰ ওচৰত যাব লাগিব। এতিয়া চাই থাকিব লাষ্টলৈকে চাব ভিডিঅ' স্কিপ নকৰাকৈ। এইটো ওস্তাদৰ গাড়ীটো আৰু এইটো ওস্তাদে লাগিছে মালা লগোৱাত। এই ওস্তাদৰ অলপ মালা লগোৱাটো অলপ ইমান ভাল হোৱা নাই। ই মালাটো কেনেকুৱা বজাই দি আছে চাইছে। হ'ব নিশ্চয় হ'ব। লগোৱা ফিটিং হৈ গ'ল। পাৰিছে আমাৰ ওস্তাদে। হৈ গ'ল। এইটো আমাৰ ওস্তাদে গাড়ীটো চলাব। এইটো চাই লওক গাড়ীখন আৰু ওস্তাদখন। আমাৰ গাড়ী পূজা হৈ যোৱাৰ পিছত চাবিত লগাই দি আছে ফিটা। হাৰা চিগনেল পাম না ৰাস্তাত গ'লে, সেইটো কাৰণে ফিটা লগাই দিলে। এইটো মোৰ চাবিটো ডাঙৰ দেখাই আছে, জিলিকি আছে। এইটো মোৰ গাড়ীৰ চাবি। লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো। যোনে ভাল লাগিছে যাক